নমস্কাৰ, ডক্টৰ এইনিজ এল ডি ৱেলৈ আপোনালোক সকলোকেই স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক নিশ্চয় সকলো ভালে আছে আৰু হেলডি হৈ আছে। মই আজি এইটো ভিডিঅ'ত মহিলাসকলৰ দুটা প্ৰধান সমস্যাৰ বিষয়ে লৈ আহিছোঁ আৰু সেই দুটা সমস্যাক প্ৰায়বিলাক মহিলাই ভুগি থাকে, কিন্তু লাজ, ভয় বা সংকোচৰ বাবে তেওঁলোকে কাৰো লগত সেইখিনি কথা শ্বেয়াৰ নকৰে। আৰু এই দুটা প্ৰধান সমস্যা হৈছে মহিলাসকলৰ পেচাবৰ সংক্ৰমণৰ সমস্যা বা ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন আৰু বগাস্ৰাৱৰ সমস্যা। বহুতো মহিলাই এই সমস্যা দুটাত ভুগি থাকে। জীৱনৰ বিভিন্ন স্তৰত আমাৰ এইকেইটা সমস্যা আহে, প্ৰায়বিলাক মহিলাৰে এইকেইটা সমস্যা থাকে। গৰম অহাৰ লগে লগে সাধাৰণতে মহিলাসকলৰ পেচাবৰ সংক্ৰমণৰ সমস্যাটো অলপ বাঢ়ি যায় আৰু বগাস্ৰাৱৰ সমস্যাটো জীৱনৰ বিভিন্ন স্তৰত প্ৰায়বিলাক মহিলাৰে এইটো অভিজ্ঞতা হয়। গতিকে মই আপোনালোকক আজিৰ ভিডিঅ'টো কিছুমান দিহা দিবলৈ চেষ্টা কৰিম, যিবোৰ ব্যৱহাৰ কৰিলে বা খালে আপোনালোকে এইকেইটা সমস্যাৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আৰু পুৰুষসকলৰো সাধাৰণতে পেচাবৰ সংক্ৰমণৰ সমস্যাটো হয়, কিন্তু মহিলাসকলৰ তুলনাত তেওঁলোকৰ সমস্যা অলপ কম হয়। আৰু বগাস্ৰাৱৰ সমস্যাৰ দৰে পুৰুষসকলৰ ধাতু দুৰ্বলতাৰ সমস্যা থাকে। আজিৰ দিহাকেইটাই অকল মহিলাসকলক যে সহায় কৰিব সেইটো কথা নহয়, পুৰুষসকলে ব্যৱহাৰ কৰিলেও তেওঁলোকো উপকৃত হ'ব। গতিকে পুৰুষ আৰু মহিলাসকলৰ বাবে আজিৰ ভিডিঅ'টো নিশ্চয় স্পেচিয়েল হ'ব। গতিকে ইয়াৰ দিহাসমূহ এতিয়া জানোচোন আহক। পেচাবৰ সংক্ৰমণ বা ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন আৰু বগাস্ৰাৱৰ কাৰণ, লক্ষণ, পথ্যপথ্যৰ আদিৰ বিষয়ে মোৰ দুটা ভিডিঅ' মোৰ চেনেলত আছে। আপোনালোকে যদি ইচ্ছা কৰে মোৰ চেনেলত গৈ সেই দুটা ভিডিঅ' চাব পাৰে। পেচাবৰ সংক্ৰমণ বা ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন হ'লে কিন্তু ৰোগীসকলে পানী খোৱাত অলপমান বেছি গুৰুত্ব দিব লাগে। আৰু পেচাবৰ বেগ আহিলেও আপোনালোকে পেচাবৰ বেগ ৰখাই নথ'ব, অন্যথা আপোনাৰ সমস্যাসমূহ জটিল হ'ব পাৰে। আৰু পেচাব কৰাৰ পিছত পেচাব দুৱাৰ ভালকৈ পৰিষ্কাৰ পানীৰে ধুই এখন শুকান কাপোৰে আপোনালোকে ওপৰৰ পৰা তললৈ ভালকৈ শুকুৱাই ৰাখক। আৰু এনেদৰে যদি স্বাস্থ্য ৰক্ষাৰ নীতি নিয়মসমূহ পালন কৰে তেন্তে আপুনি সোনকালে আৰোগ্য লাভ কৰিব। আৰু খাদ্য তালিকাত আপোনালোকে ভিটামিন চিযুক্ত আহাৰ গ্ৰহণত গুৰুত্ব দিয়ক, যেনে নেমু টেঙা, থেকেৰা টেঙা, টেঙেচি শাক বা মধুসোলেং, টেঙামৰা, এনেকুৱা টেঙা খাদ্য যদি আপোনালোকে খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰে তেন্তে আপোনালোকে সোনকালে আৰোগ্য লাভ কৰিব। আৰু কুঁহিয়াৰ ৰস, ডাবৰ পানী, তৰমুজ, এনেকুৱা ঠাণ্ডা বস্তুবিলাকো আপোনালোকে খাবলৈ লওক। আৰু এল'ভেৰা আপোনালোকে বাহ্যিকভাৱে আৰু আভ্যন্তৰীণভাৱে প্ৰয়োগ কৰিব পাৰে। বাহ্যিকভাৱে প্ৰয়োগ কৰিবলৈ হ'লে এল'ভেৰা এডোখৰ আপোনালোকে উলিয়াই লওক আৰু তাৰ ভিতৰৰ জেলখিনি বা হাঁহখিনি উলিয়াই লওক। আৰু নাভিত আপোনালোকে ওপৰমুৱাকৈ শুই থাকোঁতে আধা ঘণ্টামানৰ বাবে ভৰণ দি ৰাখক। এনেদৰে আপোনালোকে যদি 3-4 দিন বা এসপ্তাহমান যত্ন লয় তেন্তে আপোনাৰ পেচাব খোলোচা হ'ব আৰু আপোনাৰ লক্ষণসমূহো বহুতখিনি কমি যাব। এতিয়া জানো আহক, পেচাবৰ সংক্ৰমণৰ বাবে ফ্ৰেছ এল'ভেৰাৰ জুচ আমি ঘৰতে কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ। এডোখৰ এল'ভেৰা কাটি লওক আৰু তাৰ হালধীয়া যিটো লেতেৰা পানী থাকে সেই পানীটো কিছু সময় ৰাখি যাবলৈ দিয়ক। তাৰপিছত পৰিষ্কাৰ পানী আপোনালোকে ভালকৈ ধুই এল'ভেৰাৰ ভিতৰৰ জেল বা হাঁহখিনি উলিয়াই লওক আৰু এগিলাচ পানীত সেইখিনি মিক্স কৰক। অকণমান তাল মিচিৰি দি আপোনালোকে এৰাতি তিয়াই ৰাখক। ৰাতিপুৱা সেইখিনি চেকনিৰে চেকি লৈ খালী পেটত বা আহাৰ গ্ৰহণ কৰাৰ এঘণ্টামানৰ আগত আপোনালোকে নিতৌ যদি কিছুদিন সেৱন কৰে তেন্তে আপোনালোকৰ পেচাবৰ সংক্ৰমণৰ সমস্যাটো বহুতখিনি কমি যাব। আৰু থেকেৰাৰ চৰবতো আপোনালোকে পেচাবৰ সংক্ৰমণৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। থেকেৰাৰ চৰবত বনাওঁতে একেটা পদ্ধতিৰে আপোনালোকে থেকেৰা 3-4 ডোখৰ এগিলাচ পানীত মিহলাই অকণমান তাল মিচিৰি দি এৰাতি আপোনালোকে তিয়াই ৰাখিব পাৰে আৰু ৰাতিপুৱা সেইখিনি খালী পেটত সেৱন কৰিব পাৰে। এনেদৰে যদি আপোনালোকে নিজৰ যত্ন লয় তেন্তে পেচাবৰ সংক্ৰমণৰ বহুতো লক্ষণ কমি যাব। পেচাবৰ সংক্ৰমণ বা অন্যান্য কিছুমান পেচাবৰ অসুখত ৰঙা জবা ফুল আটাইতকৈ উপযোগী বস্তু। ৰঙা জবা ফুল বাহ্যিকভাৱে আৰু আভ্যন্তৰীণভাৱে আমি দুই ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ। বাহ্যিকভাৱে যদি আমি ব্যৱহাৰ কৰিব বিচাৰোঁ তেন্তে 4-5 পাহমান ৰঙা জবা ফুল ভালদৰে খুন্দি এটা পেষ্ট বনাই নাভিত কিছু সময় বা আধা ঘণ্টামানৰ বাবে যদি ৰেগুলাৰ ভৰণ দিয়া যায় কিছুদিন তেন্তে পেচাব বহুতখিনি খোলোচা হয় আৰু পেচাবৰ সংক্ৰমণৰ সমস্যাও বহুতখিনি কম কৰে। আৰু ৰঙা জবা ফুল আপোনালোকে ইণ্টাৰনেলি ব্যৱহাৰ কৰিব পাৰে, এটা ঘৰুৱা দিহা আপোনালোকে কৰি চাব পাৰে। 4-5 পাহমান ৰঙা জবা ফুল ভালদৰে খুন্দি এগিলাচ পানীত কেইঘণ্টামান তিয়াই ৰাখক আৰু অকণমান তাতে তাল মিচিৰি দি ৰাখক। আৰু এইখিনি চেকনিৰে চেকি আপোনালোকে খাদ্য গ্ৰহণ কৰাৰ এঘণ্টামানৰ আগত বা ৰাতিপুৱা আপোনালোকে সেৱন কৰিব পাৰে। এনেদৰে আপোনালোকে 10-15 দিনমান যদি যত্ন লয় তেন্তে আপোনাৰ পেচাবৰ বহুতখিনি সমস্যা কমি যাব।
পেচাবৰ ইনফেকশ্যন বা পেচাবৰ যিকোনো সমস্যাৰ বাবে আটাইতকৈ উৎকৃষ্ট বস্তু হৈছে ভীমকল। ভীমকল আপোনালোকে খাবও পাৰে বা ভীমকলৰ চৰবত বা ভীমকলৰ জোৰণি আপোনালোকে বনাই খাব পাৰে। আমাৰ ককাইতাসকলে আগতে ভীমকলৰ জোৰণি খাইছিলে, বিশেষকৈ গৰম দিনকেইটাত তেওঁলোকে ভীমকলৰ জোৰণি খাইছিলে আৰু এই ভীমকলৰ জোৰণিয়ে তেওঁলোকক পেটৰ সমস্যা বা পেচাবৰ সমস্যাৰ পৰা বচাই ৰাখিছিলে। ভীমকলৰ জোৰণি বনোৱাৰ পদ্ধতিটো আটাইতকৈ সহজ। আপোনালোকে ভীমকল এটা ভালকৈ ৰুকি লওক আৰু সেই ভীমকলখিনি অলপমান পানীত বা এগিলাচ পানীত অকণমান মিচিৰি দি ভালকৈ তিয়াই ৰাখক কেইঘণ্টামান আৰু তাৰপিছত আপোনালোকে ভালকৈ খচি চেকনিৰে চেকি চৰবত হিচাপে কিছুদিন যদি খায় তেন্তে আপোনালোকৰ পেচাবৰ বহুতো সমস্যা কমি যাব। আৰু ইয়াৰ পিছতে জানো আহক অন্য এটা দিহা, যিটো আপোনালোকৰ পেচাবৰ সংক্ৰমণ বা যিকোনো পেচাবৰ অসুখৰ বাবে আটাইতকৈ উপযোগী। ইয়াৰ বাবে আপোনালোকে অলপমান টেঙেচি শাক লওক আৰু দুখিলা বা তিনিখিলা দুপৰ টেঙা পাত লওক আৰু একেলগে খুন্দি তাৰ ৰসখিনি অকণমান তাল মিচিৰি দি লওক আৰু এগিলাচ পানীত ভালকৈ মিহলাই চেকনিৰে চেকি সেইখিনি তিনিভাগ কৰক। এনেকৈ দিনত এভাগকৈ যদি আপোনালোকে তিনিবাৰ খায় আৰু এনেদৰে কিছুদিন যদি আপোনালোকে নিজৰ যত্ন লয় তেন্তে পেচাবৰ বহুতো সমস্যা কমি যাব। পেচাবৰ ইনফেকশ্যন বা পেচাব জ্বলা পোৰা কৰা বা কিডনি ষ্টোনতো আপোনালোকক যথেষ্টখিনি ই সহায় কৰিব। এই গোটেইকেইটা দিহা পেচাবৰ সংক্ৰমণ বা পেচাবৰ যিকোনো সমস্যাতে আটাইতকৈ উপকাৰী দিহা। আপোনালোকে কিন্তু এটা কথা মনত ৰাখিব লাগিব যে যদি সমস্যা জটিল হয় তেন্তে আয়ুৰ্বেদিক বা যিকোনো পদ্ধতিৰ চিকিৎসা আপোনালোকে গ্ৰহণ কৰিব লাগিব আৰু ডায়েবেটিছ আছে যদি আপোনালোকে ডায়েবেটিছ কণ্ট্ৰল কৰাটো গুৰুত্ব দিব লাগিব। আৰু ইয়াৰ পিছতে এতিয়া জানো আহক বগা স্ৰাৱৰ সমস্যা বা ধাতু ৰোগত আমি কি ঘৰুৱা দিহা ব্যৱহাৰ কৰিব পাৰোঁ। বগা স্ৰাৱ আৰু ধাতু ৰোগৰ সমস্যাত আটাইতকৈ উৎকৃষ্ট দিহা এটা মই আপোনালোকক দিব খুজিছোঁ। ইয়াৰ বাবে আপোনালোকে সৰু চাহ এমুঠি দুবৰি বন লওক আৰু তাৰ লগত ভাতৰ বাবে তিয়াই ৰখা চাউল দুই চামুচ লওক, একেলগে খুন্দক আৰু অকণমান তাল মিচিৰি দি এগিলাচ পানীত মিহলাই চেকনিৰে চেকি আপোনালোকে সেইখিনি তিনিভাগ কৰক। আৰু দৈনিক এভাগকৈ দিনে তিনিবাৰকৈ যদি কিছুদিন আপোনালোকে সেৱন কৰে তেন্তে বগাস্ৰাৱৰ সমস্যা আৰু ধাতু ৰোগৰ সমস্যাত আপোনালোকে ভাল ফলাফল লাভ কৰিব। তাৰ লগতে পথ্য অপথ্য আৰু কিছুমান স্বাস্থ্য ৰক্ষা নীতি নিয়মো আপোনালোকে পালন কৰিব লাগিব আৰু তাৰ ভিডিঅ' এটা মোৰ আছে, আপোনালোকে মই ডেছক্ৰিপশ্যন বক্সত দি দিম। এতিয়া জানো আহক দুই নম্বৰ দিহাটোত আমি কি কৰিব পাৰোঁ। এই দিহাটোৰ বাবে আপোনালোকে কণাশিমলু বন কেইডালমান লওক আৰু তাৰ লগত সৰু চাই একমুঠি দুবৰি বন লওক আৰু দুই আঙুল বা তিনি আঙুল জোখৰ জামলা খুটিৰ আলু লওক আৰু একেলগে খুন্দি তাতে অকণমান তাল মিচিৰি দি বা এগিলাচ পানীত আপোনালোকে সেইখিনি মিহলাই দিনে তিনি পালি কৰি দৈনিক যদি কিছুদিন সেৱন কৰে তেন্তে আপোনালোকে সুন্দৰ ফলাফল লাভ কৰিব। ইয়াৰ লগতে আপোনালোকে পথ্য অপথ্যৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু কিবা যদি জটিল ৰোগ হৈ আছে তেন্তে তাৰো চিকিৎসা কৰিব লাগিব। আৰু এই দিহাকেইটাই আপোনালোকক সহায় কৰিব বুলি মই আশা কৰিছোঁ। আৰু ইয়াৰ যদি বিতং তথ্য আপোনালোকক লাগে তেন্তে মই ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'কেইটাৰ লিংক দি দিম, আপোনালোকে সেইকেইটা চালে নিশ্চয় উপকৃত হ'ব। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই নিশ্চয় উপকৃত হৈছে। যদি মোৰ ভিডিঅ'সমূহ ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যাতে আহিবলগা ভিডিঅ'সমূহ চাব পাৰে। ষ্টে হেলডি, ষ্টে হেপ্পী।